नमस्कार, पुनर मैं आहिलो आपनालोकर माजलै सकलरे परिचित कसु रेसिपी एटालै। एजे कसुबित देखिसे दुध कसु बा दही कसु आमार सकलरे बारी बागानत थाके। ये आजि मय ए कसुबिदर मासर मुरेर होइते एखन भाजी बना। ए भाजीखन खाबलै खूब टेस्टी होय। मास निदिया कयो ए कसुबित भाजी खाब पारि। आमी ए कसुबिदक दुध कसु बुलिये कौं कारण काटिले इयार पुरा गाखिरन निसिना रस लाय। কচু যিহেতুকে মই কটাৰ আগতে অকণমান হাতত মিঠাতেল সানি ললোঁ। এই কচুবিধে কিন্তু নধৰে। কচুৰ ভাজিখন বনাবৰ কাৰণে মই ঘৰৰ বাগানতে হোৱা কেইডালমান কচু ঠাৰি কাটি আনিলোঁ। এতিয়া মই কচুকেইডালৰ বাকলিবিলাক এৰাই ল'ম। এয়া চাওক, মোৰ কচুকেইডালৰ বাকলিবিলাক এৰাই লোৱা হৈ গ'ল। এতিয়া মই কচুখিনি ভালদৰে ধুই ল'ম। কচুখিনি ধুই লোৱাৰ পিছত মই কচুখিনি চিপচাৰত গ্ৰেড কৰিম। কচুখিনি মই এনেদৰে চিপচাৰত গ্ৰেড কৰি লৈ ল'লোঁ। নিমখ হালধি সানি মই এটা ডাঙৰ মাছৰ মূৰ লৈছোঁ। লগতে দুটা মিডিয়াম চাইজৰ পিঁয়াজ, কেইফটামান নহৰু আৰু দুই তিনিটামান জলকীয়া মই কাটি লৈছোঁ। আধা চামুচ বগা সৰিয়হ আৰু কেইটামান নৰসিংহৰ পাতো লৈছোঁ। এতিয়া মই গেছত এটা কেৰাহী উঠাই দিলোঁ। কেৰাহীটো গৰম হোৱাত মই প্ৰয়োজন অনুযায়ী সৰিয়হৰ তেল দি দিলোঁ। তেল গৰম হোৱাত মই মাছৰ মূৰটো দি দিলোঁ আৰু ভাজিবলৈ ল'লোঁ। এতিয়া মাছৰ মূৰটো ভালদৰে ভজা হৈ যোৱাৰ পিছত এখন প্লেটত মই নমাই ল'লোঁ। মাছখিনি নমাই মই সেই গৰম কেৰাহীটোতে আকৌ অকণমান তেল দি দিলোঁ। এতিয়া মই গৰম তেলত বগা সৰিয়হখিনি, কটা পিঁয়াজখিনি, নহৰু কেইফটা আৰু জলকীয়াখিনি দি দিলোঁ। এই আটাইখিনি অকণমান ভজাৰ পিছত মই ইয়াত কাটি ৰখা কচুখিনি দি দিলোঁ। কচুখিনি দি মই এইখিনি ভালদৰে লৰাই দিলোঁ আৰু ঢাকনি মাৰি সিদ্ধ হ'বলৈ দিলোঁ। এক ডেৰ মিনিটমান পিছত মই ঢাকনিখন উঠাই এইখিনি এবাৰ লৰাই দিলোঁ। এতিয়া কচুখিনি কমি যোৱাত ইয়াত মই প্ৰয়োজন অনুযায়ী নিমখ আৰু হালধি দি দিলোঁ। নিমখ আৰু হালধি দি এইখিনি মই ভালদৰে লৰাই দিলোঁ। আকৌ মই এইখিনি ঢাকনি মাৰি সিদ্ধ হ'বলৈ দিলোঁ। এনেকৈয়ে মই এক ডেৰ মিনিটমানৰ মূৰে মূৰে ঢাকনি মাৰি কচুখিনি ভাজি থাকিলোঁ। এনেকৈয়ে মই কচুখিনি ঢাকনি মাৰি দুই তিনিবাৰ ভজাৰ পাছত মাছৰ মূৰটো দি দিলোঁ। মাছৰ মূৰটো কচুখিনিত দি মই ভাঙি ভালদৰে ভাজিবলৈ ল'লোঁ। এই কচু গলি নাযায় সেয়ে মই মাজে মাজে হেতাৰে থেতেলিয়াই দিছোঁ। এতিয়া কচুখিনি মই দুমিনিটমান ভালদৰে ভাজি লৈ ইয়াত নৰসিংহৰ পাতকেইটা দি দিলোঁ। নৰসিংহৰ পাতখিনি দি কচুখিনি মই অকণমান টাইম ভাজি ল'লোঁ আৰু মোৰ কচুখিনি এতিয়া ভজা হৈ গ'ল। এতিয়া মই কচুখিনি এটা বাউলত নমাই ল'ম। ৰেচিপিটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লগতে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ধন্যবাদ।